আপনি তো জানে আপনার কোন ছোৱালীটো বিকলাংগ হয় নে নহয়, সেইটো আল্লাহ গোষ্ঠী মোৰ আল্লাহ নহয়, সেইটো আপোনাৰ ভুলৰ কাৰণে হৈছিল। অৱশ্যে ভুল বুলি ক'ব নোৱাৰে, আগৰ দিনত এইটো চিষ্টেম নাছিলে, এতিয়া যিহেতু আমাৰ হৈছে, আপোনাৰ বেজীটো সময়মতে পোৱা নাছিলে, আপুনি গধুৰ বাল্টি দাঙিছিলে, হয়তো তেতিয়া আপোনাৰ ব্ৰিডিঙো চাগে হৈছিলে, তেনেকৈ আপোনাৰ প্ৰব্লেম হৈ পেলাই আপুনি বাচ্চাটো ডিজেবল হ'ল, গতিকে এই ভুল আৰু পুনৰাই এই নেক্সট জেনেৰেশ্যনটোত নকৰিব। জানা চনিয়ে সমাজখন শুৱনি কৰি ঐ গোবিন্দাই ৰাম, ৰাষ্ট্ৰীয় পুখন অভি জানা চনিয়ে সমাজখন শুৱনি কৰি ঐ গোবিন্দাই ৰাম, গৰ্ভৱতী প্ৰকৃতি শিশু আৰু কিশোৰীৰ সৰ্বাংগীন মংগলৰ বাবে ঐ গোবিন্দাই ৰাম, সৰ্বাংগীন মংগলৰ বাবে। আজি আমাৰ পোষণ মাহৰ মানে প্ৰথম সপ্তাহৰ PMMVIৰ ওপৰত মানে আজি প্ৰধানমন্ত্ৰী মাতৃবন্দনা সপ্তাহৰ অন্তিম দিনৰ কাৰ্যসূচী আছিলে। কি ক'লে এইটো হাজোৰ বৰ্ণি চেক্টৰ হয় দলৈতোলা। আজি আমাৰ পঞ্চামৃত আছিলে, অন্নপ্ৰাশন আছিলে, আৰু আমাৰ PMMVIৰ ওপৰত আমাৰ যিখিনি ডাইৰেক্টৰ অফিচৰ পৰা আমাৰ প্ৰগ্ৰাম কৰিছে তাত আমি সহযোগ কৰিলোঁ, এখন বাটৰনাট কৰিলোঁ, এইখিনি কাৰ্যসূচী ৰেডিঅ' আছিলে আমাৰ আজি, এইখিনিয়ে কৰিলোঁ, তাৰপিছত এখন মিটিং কৰিলোঁ, এইখিনি আছিলে আজি আমাৰ গৰ্ভৱতী প্ৰসূতি এইখিনিৰ ওপৰত আমাৰ এৱাৰনেছ এটা আছিলে। হয়, সৌজন্যত আমি ডিষ্ট্ৰিক্টত কৰিছোঁ আৰু ঠিক তেনেদৰে আমি হাজো প্ৰকল্পৰ আমাৰ 13টা চাৰ্কুলত সকলো মুখ্য সেৱিকাই নিজৰ নিজৰ অংগনবাদী কৰ্মী সহায়িকাৰ লগত পোষণ মাহ আৰম্ভ কৰিছে আৰু সকলোৱে ৰাষ্ট্ৰীয় পোষণ মাহৰ গুৰুত্ব সকলোৱে জানে আৰু ইয়াৰ লগে লগে আমি আৰু এটা কথা মনত ৰখাটো উচিত যে 1 ছেপ্টেম্বৰৰ পৰা 7 ছেপ্টেম্বৰলৈ আমি প্ৰধানমন্ত্ৰী মাতৃবন্দনা যোজনা সপ্তাহ উদযাপন কৰিবলৈ আমাক যি নিৰ্দেশ দিছিলে সেই পৰিপ্ৰেক্ষিতত আজি 7 ছেপ্টেম্বৰ আৰু আজি আমাৰ শেষ আমাৰ সামৰণি অনুষ্ঠান। তো সেই সামৰণি অনুষ্ঠানত আমি প্ৰধানমন্ত্ৰী মাতৃবন্দনা যোজনাৰ জৰিয়তে যিসকল উপভোক্তাক আমি 5,000 টকাৰ যি আমি এককালীন সাহায্য দি আহিছোঁ যে প্ৰথম মহিলাগৰাকীয়ে প্ৰথম সন্তানৰ মাক হোৱাৰ লগে লগে তেওঁ আমি ৰেজিষ্ট্ৰেশ্যন কৰি আমি পৰ্যায়ক্ৰমে আমি 5,000 টকাৰ পৰা ব্যৱস্থা কৰোঁ। গতিকে ইয়াত উপস্থিত থকা মুখ্য সেৱিকা আৰু অংগনবাদী কৰ্মী সহায়িকাসকলক মই অনুৰোধ ৰাখিব বিচাৰিম যাতে আমাৰ কোনো এগৰাকী মাক যাতে বাদ নপৰে।